প্রসঙ্গ গোলাঘাটৰ ভেজাল ঔষধ আৰত ইটাজি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰা ম্যাদ উকলি যোৱা ঔষধক নতুন পেকেটত ভৰাই ৰাজেন্দ্ৰ দেউৰাৰ অবৈধ বেহা প্ৰসূতিৰ জীৱনক বন্ধকত থৈ ভেজাল ঔষধেৰে মুনাফা আদায় ৰাজেন্দ্ৰ দেউৰাৰ নিউজ এইটিনৰ ধাৰাবাহিক বাতৰিত ফাদিল হৈছে ৰাজ্যৰ স্বাস্থ্য বিভাগৰ এটাৰ পিছত আনটো ভয়ংকৰ দুৰ্নীতিৰ তথ্য তাৰ পিছতো ভেজাল ঔষধ যোগানকাৰীৰ বিৰুদ্ধে ৰহস্যজনক স্থিতি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিমাত এনএচএমৰ মিছন সঞ্চালক জে ভি সুব্ৰমণিয়ম কাৰ্যবাহী সঞ্চালক অসুত বৈশ্য পিছে কিহৰ বাবে কিয় ভেজাল ঔষধ যোগানকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সৎসাহস নাই মন্ত্ৰী বিষয়াৰ নে গোপন বুজাবুজিৰ ৰাজহুৱা হোৱাৰ ভয়ত হাত সাৱটি বহি আছে মন্ত্ৰী হিমন্ত বিশ্বই ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ বাবদ বাৰ্ষিক ব্যয় হয় কোটি কোটি টকা জনসাধাৰণক সজাগ সচেতন কৰিবৰ বাবেই স্বাস্থ্য বিভাগে চলাইছে বহুল প্ৰচাৰ তেনে সময়তে দুৰ্নীতিগ্ৰস্ত একাংশ বিষয়া ঠিকাদাৰৰ গোপন মেটেৰিয়েলিত স্বাস্থ্য বিভাগে পৰীক্ষণৰ অবিহনেই যোগান ধৰিছে ভেজাল ঔষধ বিনামূলীয়াকৈ যোগান ধৰা ঔষধত নিত পোহৰলৈ আহিছে ভেজালকৰণৰ তথ্য যাৰ বাবে হয়তো ৰাজ্যত প্ৰসূতি নৱজাতকৰ মৃত্যুৰ হাৰ অধিক পিছে ইমানৰ পিছতো ভেজাল ঔষধ যোগানকাৰীৰ বিৰুদ্ধে কিয় কঠোৰ নহয় ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন কিয় বছৰৰ পিছত বছৰ ধৰি ভেজাল ঔষধ যোগানকাৰী ঠিকাদাৰকে বৰপীৰা পাৰি দিছে স্বাস্থ্য বিভাগে ক'ৰবাত স্থবিৰ হৈ পৰিছে নেকি চৰকাৰৰ দুৰ্নীতি বিৰোধী অভিযান মুখ্যমন্ত্ৰী সোণোৱালে হস্তক্ষেপ কৰিবনে এন এইচ এমৰ এই ভয়াৱহ দুৰ্নীতিত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট